এয়া আকাশবাণী গুৱাহাটীৰ মহাবাহু আৰু প্ৰাগজ্যোতিষপুৰ প্ৰাসংগিক নমস্কাৰ শ্ৰোতাসকল, প্ৰাসংগিক অনুষ্ঠানলৈ আপোনালোকক স্বাগতম। আজিৰ অনুষ্ঠানত শুনক শিশুৰোগ বিশেষজ্ঞ ডাক্তৰ হিৰোমণি শইকীয়াৰ সৈতে হোৱা এটি সাক্ষাৎকাৰ। সাক্ষাৎ গ্ৰহণ কৰিছে অৰুণিমা গোস্বামীয়ে। নমস্কাৰ শ্ৰোতাসকল, আজিৰ প্ৰাসংগিকত আমি কথা পাতিবলৈ লৈছো শিশুৰোগ বিশেষজ্ঞ ডাক্তৰ হিৰোমণি শইকীয়াৰ সৈতে। ডাক্টৰ শইকীয়া, আমাৰ অনুষ্ঠানলৈ আপোনাক আদৰণি জনাইছো। হয়, নমস্কাৰ। আমি সকলোৱে জানো যে 12-14 বছৰ বয়সৰ ল'ৰা ছোৱালীক কোভিড প্ৰতিষেধক কাৰ্যসূচী ইতিমধ্যে আৰম্ভ হৈছে, গতিকে এই ক্ষেত্ৰত অভিভাৱকসকলে কিবা বিশেষ কথাত গুৰুত্ব দিব লাগে নেকি, আপুনি কি কয়? আসলতে গুরুত্ব দিব লাগিব আমার যেখানে ভ্যাকসিনেশন স্টার্ট হয়েছে সেখানে সকল যাতে 12-14 বছর শিশুয়ে যাতে পায়, সেই কারণে আমি বিশেষভাবে যথেষ্ট স্ট্রেস দিব লাগিব। আর এনেকা ক্ষেত্রে এনেকা হেরি নাই যে লব নালাগে বা ললে কিবা অসুবিধা হবে। প্রথমতে যে ভাবা হয় যে লড়া ছলীক দিলে কিনা অসুবিধা হব নাকি, আসলতে এখানে গোটেই টেস্ট করে ফেলে গোটেখিনি ট্রায়াল করার পিছতে আহিছে। যে প্রথমতে ডর মানুষখিন আসলে তারপর 15 বছর খিনি দিলে চাই ফেলে 12 বছর আরম্ভ করেছে, আর এই চাই লাহে লাহে তার তলর লড়া ছলীকো শিশুবিলাকও দিব পারে আপনি আহিব দাদা। আর বিশেষ আসলে সাবধান লবলগা হিসাব কেটামান বস্তু আমি চিব লাগবে যে যদি একদম শিশুটি কিনা বেমার হয়ে আছে, হাই ফিভার মানে ডিবিলিটিং কন্ডিশন কিছু আছে, ধর কিনা কারণে খুবই বেমার হিসাব হয়ে আছে, যে কমনলি বেমার ভমিটিং করে আছে, ডায়রিয়া হয়ে আছে বা খুব হাই ফিভার হয়ে আছে বা কিনা কারণে রেসপিরেটরি ইনফেকশন হয়ে আছে, কন্টিনিউইং অ্যান্টিবায়োটিক খাই আছে, এটা ক্ষেত্রে ধর সেইখানে অল্প সাবধানে যাব লাগবে। সেইখানে ধর এবার ডক্টর কনসাল্ট করে গেলে বেশিকে সুবিধা হব, এটাই ফার্স্ট থিং। আর শুনা হয়েছে সঁচা নে মিছা আমিও নাজানো, যেহেতু শ্রোতাসকলে জানিবলৈ বিচাৰিব যে প্ৰতিষেধক লোৱাৰ আগে মানে খালি পেটে যাব নালাগে বা লৈ অহাৰ পিছত যদি জ্বৰ হয় কেনেকুৱা ধৰণৰ সাৱধানতা ল'ব লাগে? সেনেকুৱা একো নাই, খালি পেটে যাব লগা বা কিছুমানে এনেকে কয় যে কিবা এটা ধৰি লওক খাই গলে কিবা অসুবিধা হব, সেনেকুৱা নহয়। চিটা লোৱাৰ সময়ত একো বেলেগ এনেকুৱা হেৰি নাই, একো নালাগে, খাব পাৰিব। আৰু এনেই ইউজুৱেলি আমি যিকোনো ভেকচিন বা চিটা দিয়াৰ পিছতে ভেকচিন ইনডিউচ এটা মাইল্ড ৰিয়েকচন হয় হব পাৰে কিছুমানৰ ক্ষেত্ৰত, সকলোৰে নহ'লে কিছুমানৰ হ'ব পাৰে, যেনে ভেকচিন ইনডিউচ ফিভাৰ অকমান হব পাৰে, সেইটো সাধাৰণ বস্তু। সেইটো আসলে সেইটো আমি আসলে চাব লাগে, যদি 100 হয় ফিভারটো জোখার পিছত, জ্বরটো যদি 100 আহে তেতিয়া সিম্পল আমি প্যারাসিটামল দিব দিও যোনটো জ্বরৰ কাৰণে ইউজ করা যায়। আৰু যদি সেই জ্বরটো ধৰি লওক এদিন বা দুদিনৰ পিছত বাঢ়ি বাঢ়ি গৈ থাকে, ইনকেস বোলে বেছি হৈ গৈ আছে, তেতিয়াহলে ডক্টৰৰ লগত কনসাল্ট কৰিব লাগিব সেইটো ক্ষেত্ৰত। আদাৰৱাইজ মাইল্ড এটা ফিভাৰ আহিব পাৰে, সেইটো কাৰণে অলপ দিয়া যায় কিন্তু অকণ কেতিয়া বিষো হব পাৰে 2-3 দিনলৈ, সেইটো মানে ভয় কৰিব লগা কথা নহয় আসলে। আৰু পূৰ্বে যদি শিশুটিৰ কোভিড হৈ গৈছে তেতিয়া কিবা বিশেষ সাৱধান হব লগা আছে নেকি? যদি কোভিড হয়ে যায় তেতিয়াহলে আমি সদায় 3 মাহ পুরা রখবই দিও, 3 মাহ রখার পিছতে আমি আকো ভ্যাকসিন দিব পারো, কিন্তু 3 মাহ আগত দিব নোৱাৰিব, 3 মাহ পিছতে দিব পৰা যাব। আৰু যদি এই বয়সৰ শিশুসকলৰ অন্য যদি কিবা প্ৰতিষেধক ল'বলগীয়া আছে তেতিয়াহলে তেওঁলোকে কিমান দিনৰ পিছত ল'ব পাৰিব বা সেই প্ৰতিষেধক লোৱাৰ আগত কিমান দিন ৰব লাগিব? ইউজুৱেলি আমি ভেকচিনৰ ক্ষেত্ৰত এটা যোনটো কমপ্লিট ড'জ হয় ইয়াতে যদি 2টা ড'জ দিয়া হৈছে, 2টা ড'জ ছেকেণ্ড ড'জটোৰ পৰা 1 মাহ ৰখিবই লাগিব, মিনিমাম 28 দিন, 28 দিন ৰখিব লাগিব, তাৰপিছতহে পাৰিব। বাকী 28 দিন হোৱাৰ পিছত আমি অন্য যি নিয়মীয়া প্ৰতিষেধক অন্য ভেকচিন অন্য শিশু প্ৰতিষেধক দিব পাৰি। আৰু আন এটা কথা আপুনি উল্লেখ কৰিছিলে যে ৰোগত আক্ৰান্ত শিশুসকলৰ ক্ষেত্ৰত কিছু সাৱধানতা ল'ব লাগে, এইখিনিতে সুধিবলৈ আপোনাক মন গৈছে যে গুৰুতৰ ৰোগত আক্ৰান্ত কিছু শিশু থাকে যেনে কৰ্কট ৰোগত আক্ৰান্ত বা বিভিন্ন ধৰণৰ তেনেকুৱা ধৰণৰ ৰোগত আক্ৰান্ত যিসকল শিশু থাকে তেওঁলোকৰ ক্ষেত্ৰত কি সাৱধানতা ল'ব লাগিব, তেওঁলোকে ল'ব পাৰিব নে নোৱাৰে? আসলতে লব পাৰে, সেইটো ক্ষেত্ৰত আমি সদায় চাব লাগে বেবীটোৰ বা শিশুটিৰ যদি প্ৰতিষেধক কৰিব পৰা ক্ষমতাটো, ধৰি লওক বহুত কিছুমান আছে ইমিউনো কম্প্ৰমাইজ বুলি কওঁ, ইজিলি কেঞ্চাৰ এটা ইমিউনো কম্প্ৰমাইজ যদি হৈ নাথাকে তেতিয়াহ'লে সিহঁতে ভেকচিন ল'ব পাৰে। ইমিউনো কম্প্ৰমাইজ হৈ থাকিলে সেইটো অলপ আমি চাই ফেলে দিব লাগিব, কাৰণ আমি কম্পেয়াৰ কৰি চাব লাগিব এতিয়া কোনটো বেছিকে তেওঁ বেছি আক্ৰান্ত হৈ আছে, যে যদি এতিয়া কোভিড হৈ গৈ আছে কোভিডৰ কাৰণে আমি বেছিকে আমি প্ৰতিষেধক ল'বই লাগিব, সাৱধান থাকিব লাগিব। সেইকাৰণে আমি চাব লাগিব যে যদি তেওঁৰ ইমিউন ষ্টেটাছটো যদি ঠিকে আছে তেতিয়া প্ৰতিষেধক লোৱাৰ কোনো আপত্তি নাই। তোমাৰ আৰু 12 বছৰৰ তলৰ শিশুসকলক এতিয়াও দিয়া হোৱা নাই যিহেতু প্ৰতিষেধক, গতিকে তেওঁলোকে তেওঁলোকৰ বিদ্যালয়ো খুলিছে, তেওঁলোকৰ পৰীক্ষা চলি আছে বা নতুনকৈ পাঠ্যক্ৰম আৰম্ভ হ'ব এপ্ৰিলৰ পৰা, গতিকে তেওঁলোকৰ ক্ষেত্ৰত আপুনি কি পৰামৰ্শ দিব খোজে তেওঁলোকক, যিহেতু এতিয়ালৈকে তেওঁলোকক প্ৰতিষেধক দিয়াই হোৱা নাই, গতিকে কেনেধৰণৰ সাৱধানতা অৱলম্বন কৰি চলিব লাগিব? কভিডটো যেতিয়া আমি কমিউনিটি স্প্ৰেড বুলি কওঁ, গোটেই বিশ্বতে সমাজতে গোটেইখিনি স্প্ৰেড হৈয়ে আছে বুলি ক'ব পাৰি, টেষ্ট কৰিলে কিছুমানৰ পজিটিভ ওলাইয়ে যায়, মাইল্ড চিম্পটমটো
পজিটিভ ওলায়। আমি কোভিড এতিয়া আমি গুচি যোৱা বুলি ভাবিব নালাগে, কোভিড আছেই। সেইখিনিৰ পৰা আমি যেনেকে আমি আগত যেনেকে আমি যিখিনি সাৱধানতা অৱলম্বন কৰিছিলো, এতিয়াও হেণ্ড ৱাশ্বিং, মাস্কটো খোৱাৰ আগতে হাত ধোৱা, ছচিয়েল ডিষ্টেন্সিং যিমান পাৰোঁ আমি চেষ্টা কৰিব লাগে। আৰু আমি শিশুসকলক যিবিলাক স্কুল গৈছে সদায় সিহঁতক এনকাৰেজ কৰিব লাগে, বুজাই যাব লাগে যে যিকোনো প্ৰকাৰে যাতে হাত মুখত নাক যোৱালৈকে মুখ নাকত হাত ধোঁতে যাতে সাৱধানে হাত ধুই হেণ্ড ৱাশ্বিংটো, আৰু বিশেষকৈ আমি মাস্কখন যিমান পাৰোঁ, কাৰণ শিশুসকলক এইটো বস্তু যিমান বুজালেও তাহাঁতে এক্সাইটমেণ্ট এটা সময়ত সিহঁতে পাহৰি যায়, আৰু সেইখিনি বুজাবই লাগিব। আৰু এতিয়া ধৰি লওক স্কুল খুলি যেতিয়া ওচৰে পাজৰে খেলা ধূলা আৰম্ভ কৰিছে কৰিবই, তথাপিও আমি যেনে হাতেদি নাক মুখ চোৱাৰ আগত হাতখন যাতে দিয়ে, খোৱাৰ আগত হাতখন ধুয়ে, যিমান পাৰে মাস্ক পৰিধান কৰি থাকে, সেইখিনি আমি নৰ্মেল যিটো প্ৰটকল আছিল আগতে সেইখিনি আমি মানি চলাটো দৰকাৰ। আৰু বিশেষকৈ স্কুল কৰ্তৃপক্ষই শিক্ষক শিক্ষয়িত্ৰীসকলে এইখিনি চাব লাগিব তেওঁলোকে যাতে স্কুলৰ চৌহদত যাতে মানি চলা হয়। আৰু এইখিনি সময়তে আৰু এটা কথা আপোনাক সোধো যে এইটো সময়ত বতৰৰ ৰোগ হৈছে যথেষ্ট, বতৰ পৰিৱৰ্তন হৈছে, নতুন এটা ঋতু আহিছে, গতিকে এই সময়ত যথেষ্ট বিভিন্ন ধৰণৰ অসুখ হয় ল'ৰা ছোৱালী, গতিকে আপুনি অকণমান পৰামৰ্শ দিলে ভাল হয় যে এই ৰোগৰ পৰা বাচি থকা বা পিতৃ মাতৃসকলে কেনেধৰণৰ সাৱধানতা অৱলম্বন কৰিব লাগে। এইখিনি সময়ত আচলতে ফাগুনৰ মাহ দাস্তিত এদিন গোটেই ধূলিৰে ভৰ্তি হৈ যায়, এইখিনি সময়ত ছিজন চেঞ্জৰো এটা টাইম, সেইকাৰণে এইখিনি সময়ত আচলতে আমাৰ কমন ডিজিজ গোটেইকেইটা বেমাৰেই হয় বুলি ক'ব পাৰি। আমি শিশুসকলক দেখা পাওঁ জ্বৰো হয়, চৰ্দিও হয়, কাহো হয়, পেটৰো অসুখ হয়, কিছুমান এলাৰ্জিবিলাকো হয়, ইনডাইজেশ্যন হয়, গোটেইখিনি বেমাৰেই এতিয়া এইখিনি সময়ত কমনলি চব আহি পৰে। বিকজ এইখিনি সময়ত এটা ছিজনৰ যেতিয়া ভেৰিয়েশ্যন টেম্পাৰেচাৰ থাকে আমাৰ বডিয়ে এই সেইখিনি সময়ত ফাইট কৰিবলৈ কেপাচিটি কমি যায়, সেইকাৰণে আমি যিমান পাৰোঁ যেনেকে বাহিৰলৈ ওলাই যাওঁতে আমি যে ধূলি মাকতি যাতে নপৰে তেনেকে ৰাখিব লাগিব। এক্সেক্টলি আমি আগৰ পৰা যেনেকে কভিডে কিছুমান বস্তু আমাক শিকাই থৈ গ'ল, সেইটো বস্তু আচলতে আমি আগৰ পৰাই কৰিব লাগিছিলে। যিমানে ধূলিৰ এক্সপ'জাৰ হয়, বতাহৰ এক্সপ'জাৰ হয়, ৰাতি যেনেকে আমাৰ ধৰি লওক এটা ষ্টেবল টেম্পাৰেচাৰ হৈ নাথাকে, আমি ভাবোঁ এতিয়া কেনেকে ৰাতি আমি মানে কি কৰিম, ঠাণ্ডা ঠাণ্ডা হ'ব নে গৰম হ'ব আমি নিজেই নাজানো, কিন্তু ৰাতিপুৱা সময়ত দেখা যায় যে আমাৰ ঠাণ্ডা পৰে, সেইকাৰণে ফেনৰ স্পীডটো যাতে কমাই ৰাখিব পাৰোঁ, বাহিৰত যাতে গেডাৰিঙত নাযাওঁ এইকেইদিনত, নহ'লে গোটেইখিনি আমাৰ ধূলিৰ মাকতিৰ পৰা হোৱা ভাইৰেল ইনফেকশ্যনবিলাক ইউজুৱেলি গোটেইখিনি এতিয়াই ষ্টাৰ্ট হৈ যায়। আৰু লগত কমনলি এতিয়া যোনটো আমি পাওঁ যে সকলো ল'ৰা ছোৱালী শিশুবিলাকৰ চৰ্দি কাহ আৰম্ভ হৈছে, এটা মাইল্ড এটা ফিভাৰ হৈ থাকে, তাৰমানে গোটেইখিনি ফ্লু বুলি কওঁ, ফ্লুৰে লক্ষণ বুলি কওঁ। এতিয়া ফ্লুৰ লগত আমি কভিডৰ আগত যেনেকৈ কভিড ইজ এ ওৱান কাইণ্ড অফ ফ্লু বুলিয়ে ক'ব পাৰি, সেইকাৰণে আমি যিখিনি দেখা পাওঁ যে যদি হাই ফিভাৰে ফ্লু চৰ্দি নিচিনা হৈ আহি গ'ল তেতিয়াহ'লে এইখিনিক আমি সদায় ফ্লুৰ লগতে এৰি যাওঁ, কিন্তু আমি এই যে আমি কেতিয়াও পাহৰি যাব নালাগে যে এইটো ফ্লু বুলি ভাবি থাকোঁতে যাতে কভিডে হৈ নাথাকক আমাৰ ওপৰত, সেইকাৰণে আমি এনেকৈ ভাবিব লাগিব যে কভিড আছে, আমি ফ্লুটোক লাইটলি ল'ব নালাগে, চৰ্দি কাহক লাইটলি ল'ব নালাগে, আমি এনেই ভবা যায় ছিজন চেঞ্জ হৈছে চৰ্দি কাহ হ'বই দিয়ে, সেনেকৈ আগতে যেনেকৈ ভাবিছিলোঁ এতিয়াৰ পৰা আমি ভাবিব নালাগে যে চৰ্দি কাহ হৈছে এইটো ভাল হৈ যাব, ছিজন চেঞ্জৰ কাৰণেই হৈছে, ভাল হৈ যাব, আমি নৰ্মেলি থাকিলেই হ'ব, কোনো ট্ৰিটমেণ্ট নালাগে, সাৱধান নহ'লেও হ'ব, সেইটো যাতে আমি ভাবিব নালাগে, সেইটো আমি আচলতে চিন্তা কৰিব লাগিব। আৰু ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধিৰ বাবে কভিডৰ সময়ছোৱাত বিশেষকৈ চৰ্চিত হৈছিল যে বিভিন্ন ধৰণৰ খাদ্য খাব লাগে বা তেনেকুৱা ধৰণৰ, গতিকে শেষত আপুনি যে খাদ্যৰ ক্ষেত্ৰত কেনেধৰণে সচেতন হ'ব লাগে শিশুৰ? খাদ্যৰ ক্ষেত্ৰত ক'বলৈ গ'লে ফাৰ্ষ্ট হ'লতো আমি প্ৰচুৰ পৰিমাণে পানী খাব লাগিব, সেইটো হয়, পাচলি গ্ৰীণ ভেজিটেবল যিখিনি সেউজীয়া শাক পাচলি আৰু বিশেষকৈ ফল মূল সেইখিনি আমাৰ কাৰণে বহুতেই দৰকাৰ, আৰু কেলছিয়াম আৰু জিংক থাকি জাতীয় বস্তু আমি বেছিকৈ খাব লাগে, গাখীৰ খাব লাগে, ফ্ৰেছ ফ্ৰুটছ ফ্ৰুটছখিনিৰ ওপৰত বেছিকৈ জোৰ দিব লাগে, লগত ধৰি লওক আমি পানীৰ কাৰণে আমি আচলতে এতিয়া ঠাণ্ডা দিন আহিল যেতিয়া বহুতেই এতিয়া আমি ঠাণ্ডা পানী খাওঁ, ফ্ৰিজৰ পৰা লৈ ঠাণ্ডা পানী খাওঁ, হঠাৎ আমি আহিকে ফ্ৰিজ খুলি পেলাই ঠাণ্ডা পানী খাওঁ, ল'ৰা ছোৱালীবিলাকো এতিয়া ধৰি লওক এটা আইচক্ৰীম দেখাবলৈ খাবলৈ বিচাৰে, সেইকাৰণে এইকেইদিনত কিছুমান অকণ বেছিকৈ গৰম অহাৰ পিছত যেতিয়া বতৰটো ষ্টেবল হয় তেতিয়াহে সিহঁতে এইবিলাকত যোৱা ভাল, কিন্তু এইখিনি সময়ত আমি দেখাই পাওঁ যে কালি এটা আইচক্ৰীম খাই দিছিলে, আজি গল বিষালে ছাৰ এতিয়া চৰ্দি কাহ লৈ আহিছে, গলৰ বিষ আহিছে, জ্বৰ আহিছে, সেই সাৱধানখিনি বহুত অৱলম্বন কৰিব লাগিব আচলতে। ধন্যবাদ ডক্টৰ শইকীয়া, আপুনি ব্যস্ততাৰ মাজতে আমাক এইখিনি সময় দিলে, আমাৰ শ্ৰোতাসকলো নিশ্চয় উপকৃত হৈছে আপোনাৰ কথাখিনি শুনি, আকৌ কেতিয়াবা আপোনাক এনেদৰে লগ পাম, ধন্যবাদ। ধন্যবাদ। প্ৰাসংগিক শুনিলে আজিৰ প্ৰাসংগিকত শিশু ৰোগ বিশেষজ্ঞ ডক্টৰ হিৰুমণি শইকীয়াৰ সৈতে হোৱা এটি সাক্ষাৎকাৰ শুনিলে। আজিৰ অনুষ্ঠানটিৰ প্ৰযোজনা কৰিলে মানস প্ৰতিম শৰ্মাই, সহযোগিতা আগবঢ়ালে অপূৰ্ব মালীয়ে। পৰৱৰ্তী প্ৰাসংগিক শুনিবলৈ পাব অহা সপ্তাহৰ আজিৰ এই একে সময়তে। নমস্কাৰ।